অষ্টত্ৰিংশতি অধ্যায় দুলৰি অনাদাৰ কুমাৰে লগমনা সোণ ধৰে চাহিলম পাছে গাঁও মহাৰত্ন মালা ধৰি বৰবালা চলি গয়া ভূমি পাও অভিনৱ পত্ৰ বস্ত্ৰ দুই খানি পিন্ধি আছে বৰণাৰে পুষ্পে ভৰি উৰি চাৰু কৰে বান্ধিয়া আছে কবৰী উচ্চ কোচ ভৰে নাৰায়ণ অলংকাৰে অৱনত কৰি যায় চাৰ মধ্যখিনি বতাহতে যেন হালত পৰায় ৰত্নমণি মালা পতিত মেখলা জনকে বাজে কিংকিনী ৰাজহংস যেনি চলন্ত শিথিলে চৰণেনো পুৰধ্বনি ৰাম ৰাম বোলে বদন কমল জলে নিৰূপম মকৰ কুণ্ডল ধুলে লাজে অল্প হাকে বদন প্ৰকাশে থাকন্ত বস্ত্ৰয়ান চুলে মহাবীৰ গণে চাহিয়া সন্ত লক্ষণা কয় কবিস্ত্ৰী ৰাম ৰাম কামে ভৈলা ভুল নাহি মাত ভুল কাৰো নাহি মন তুষ্টি কতক্ষণে পাছে মহাপ্ৰলয় লাখে মাধৱৰ পাশ পাইল স্বামী বোলে মালা কাঞ্চনৰ মালা কৃষ্ণৰ চৰণে দিল লাজে অল্প হাসি বদন প্ৰকাশী কৃষ্ণৰ মুখ কচাই চৰণত ধৰি প্ৰণামী সুন্দৰী ৰহিলন্ত কেহি ঠাই হেন দেখে মহা উৎসৱ মিলিল পৃথিৱী আকাশ চান দেই বাবে শংখ ভেৰি দুন্দুৰ ভীমি জং অসংখ্য বাইদৰ ধ্বনি অপেশ্বৰা নাচে গন্ধৰ্বে গাৱয় পঞ্চম দুস্বৰক তুলি আকাশত দেৱে পুষ্প বৰি সন্ত জয় জয় কৃষ্ণ বুলি দেখি ৰাজাগণ মৰিল যেন আকাশী স্বৰ্গ কপৰি কৃষ্ণক যুঁজিতে উঠিল তৰেতে হাতে অস্ত্ৰ শস্ত্ৰ ধৰি সকলে কন্যাক কৃষ্ণে আহি হৰে গোটেককে শুন পাওঁ আজি যুদ্ধ কৰি কৃষ্ণক নমাৰি গৃহক সুখে নাযাওঁ হেনখনে হৰে লক্ষ্মণে ধৰে তুলিল ৰথয় ওপৰে কৃষ্ণৰ ইংগিতে দাৰুক সাৰথি ডাকিল ৰথ বৰে ভাগ লয়া সিংহ যেন যায় চাহি আছে মৃগমনে আছে ৰাজা গণে আগে ভেটিলে কৃষ্ণক যুঁজিবে মনে ধন ভিৰি ভিৰি হাতে দৰ্প কৰি ওরে কৃষ্ণ কথা প্রবত্র সিংহক বেহিয়া দুগয় যেন গাইম জ্ঞান যাক হেন দেখি হৰি সাৰংগতংকাৰী
ৰাম ৰাম চতুৰ্ভুজ নাৰায়ণ অসংখ্য প্ৰমাণ মহাতীক্ষ্ণ বল বৰিশীল ঘনে ঘন কবিৰৰ হাতে পাব ঘেৰ কাটি লল নানা ভাবে কতো গৈল মৰে কতো পৰি পৰে থাকিলে কখে সিধাৱে কতো প্ৰাণ ৰাখি পলাইলা নিপতি পায়া মহাপৰাভৱ লক্ষণা কলয়া দ্বাৰগাত পাছে প্ৰৱেশ ভৈলা মাধৱ আছে মধুৰাজ দ্বাৰকা যায় কৃষ্ণক দিলা বিবাহ লক্ষ্মণক দেখি সকল নগৰে মিলিল ৰঙ উল্লাস অনেক যৌতুক দিলে কৃষ্ণক কহিবে তাক কোনে এহি মতে কৃষ্ণে লক্ষণক বিহা কৰিলন্তৰংগ মনে শতাধিক আৰু ষোড়শ হাজাৰ যুৱতী আতি সুন্দৰী নৰকত মাৰি দ্বাৰকা কয়ানি কৰিলা বিবাহ মুৰাৰী ২১ অধ্যায় ২৪ নৰক আখ্যান কৃষ্ণৰ চৰিত্ৰ চয় সাক্ষাতে অমৃতময় শুনা মহাৰাজা পৰীক্ষিত কোনো কীৰ্তঞ্জলি ধৰি চৰণে প্ৰণাম কৰি শুদ্ধভাৱে পুচিলাৰী যেন মতে নৰকত বধিলন্ত নাৰায়ণ বিহা কৰিলন্ত কন্যাগণ ইটো কথা গুৰুমত কৰিয়োক শুনিবাক পৰময়ানন্দ কৰে মন শুক মুনি নিগদতি শুনিয়োক গুৰুপতি দেৱসমে ৰাখি পুৰন্দৰ কৃষ্ণৰ চৰণে পৰি প্ৰণামিকা তৰৰি কৰি কীৰ্তঞ্জলি কৰি লগো শুনিয়োক যদুৰাজ কহিবাক লাগে লাজ কেন মতে আছো জীৱ ধৰি অদিতি মাতিৰ মূৰ কৰ্ণৰ কুণ্ডল দুই দাৰুণ নকৰে নিলে হৰি বৰুণৰ ছত্ৰবৰ হৰি নিলে দুৰাচাৰ আৰু মণি পৰ্বত দেৱৰ যতে সুন্দৰী নাৰী সবে নিয়াই আছে হৰি প্ৰতিকাৰ কৰা দামোদৰ তুমি হে দেৱৰ প্ৰাণ বাৰে বাৰে কৰা প্ৰাণ তুমি বিনে নাথ নাহি ইয়াৰ হে
হেন শুনি নাৰায়ণে বাসৱক বুলিলন্ত যায়ো কৰিব প্ৰতিকাৰ কৃষ্ণক প্ৰণাম কৰি পুৰন্দৰ গৈলৰি কৃষ্ণৰ বচনে ৰংগ মনে সত্যভামা সমন্বিতে নৰক বোধিবে প্ৰতি পাছে চলি গৈলা নাৰায়ণে শুনা সৰ্ব বুদ্ধজন দেৱ দেৱ সনাতন ভকতৰ হেতু অৱতাৰ সিন্ধু কপাতক জৰি জাকি বোলা হৰি হৰি অনন্ত কণ্ডলী কহে